পৰলোকীয় উপলক্ষে সজল ফাউন্ডেশ্যনে আজি 10 তারিখৰ পৰা গোটেই গোসাইগাঁও সাব ডিভিশন অঞ্চলত গাঁৱে ভূঁয়ে যিমান আমাৰ খ্ৰীষ্টান ধৰ্মাৱলী মানুহ আছে মই সবৰ গাঁৱে গাঁৱে গৈছোঁ আৰু আমাৰ সজল ফাউন্ডেশ্যনৰ ফালৰ পৰা আমি কম্বল আৰু শাড়ী বিতৰণ কৰিছোঁ 10,000 পৰিয়ালক আজি আমাৰ এইটো অন্তিম প্ৰগ্ৰাম আজিৰ পৰা আৰু কালি আমি সবে মিলি মই চাৰ্চত যাম আমি আমাৰ মানুহখিনি যি আমাৰ খ্ৰীষ্টান ধৰ্মাৱলী মানুহবিলাক আছে এখেতক মই কালি চাৰ্চে এতিয়া যাম এতিয়া আমাৰ পশ্চবেতনৰ কাম শেষ আৰু মই আপোনালোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ সাংবাদিক ভাইসকলকো যে আপোনালোকে যথেষ্ট ইমান দিন আমাৰ লগত ইমান দিনৰ পৰা লাগি আছে য'তে যাওঁ গাঁৱে ভূঞে আপোনালোকে আহিছে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই 3 নং শ্ৰীৰামপুৰ সমষ্টি MCLA হিচাপে মই গোটেই আমাৰ সমষ্টিবাসী ৰাইজক মই অহাকালি যি আমাৰ পবিত্ৰ যি বৰদিন ইয়াৰ কাৰণে মই সবকে অনুৰোধ কৰিছোঁ যে আপোনালোকে প্ৰে কৰিব ঈশ্বৰ প্ৰভুৰ ওচৰত যাতে আমি সদায় মিলা প্ৰীতিৰে 3 নং শ্ৰীৰামপুৰ সমষ্টি যে য'ত সব জাতি জনগোষ্ঠীৰ মানুহ আছে তাত যাতে আমি যিটো মিলা প্ৰীতিৰে বসবাস কৰি আছোঁ এইটো যাতে আমি কৰিব পাৰোঁ তাৰ কাৰণে আপোনালোকে সবেই ঈশ্বৰৰ প্ৰভুৰ ওচৰত প্ৰে কৰিব আপোনালোকে জানে যে নিউ ইয়াৰ আহি আছে যেতিয়া আমাৰ অসমৰ চৰকাৰ আমাৰ অসমৰ মাননীয় জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যেতিয়া চাৰ্জ লোৱাৰ দায়িত্ব লোৱাৰ পিছত মুখ্যমন্ত্ৰী হোৱাৰ পিছত এখেতে কিন্তু এইটো ষ্টেপ ফাৰ্ষ্ট লৈছে যে আমাৰ নিউ ইয়াৰ আহি আছে আমাৰ খ্ৰীষ্টমাছো আহি আছে তো এইবিলাকত যে ল'ৰাবিলাকে এক্সিডেণ্ট হৈ যায় মদ খায় এইবিলাকৰ কাৰণে আমাৰ পুলিচ প্ৰশাসন বহুত সচেতন আপোনালোকে চাব গাঁৱে ভূঞে সব জেগাত পুলিচ প্ৰশাসনে টাইট কৰি আছে আৰু লাষ্ট ইয়াৰৰ পৰা আমাৰ এক্সিডেণ্টৰ হাৰ বহুত কমি গৈছে আৰু মই চবক এটাই আহ্বান কৰিম যে নৱবৰ্ষ আহি আছে যে 2023 নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ লগত আপোনালোকক মই চবক অনুৰোধ কৰিলোঁ যাতে আমি নিজৰ জীৱনৰ মূল্যটো বুজি পাওঁ লগত মূল্যটো বুজি মূল্য নিজৰ জীৱনৰ যি দাম এইটোক আমি মূৰত ৰাখি পেলাই আমি ফূৰ্তিও কৰিব লাগে এনজয়ো কৰিব লাগে কিন্তু মাতাল হ'ব নালাগে এইখিনি মোৰ অনুৰোধ গতিকে আৰু আমাৰ এটা জেগাত বাকী আছে টোটেল 10,000 পৰিয়ালক আমি কৰিছোঁ তাত 7,000 শাড়ী আৰু 3,000 কম্বল